বোকাজানৰ খটখটিত পুনৰ 300 বস্তা সন্দেহজনক বাম সুপাৰি জব্দ। এতিয়াও একাংশ অসাধু চক্ৰই মণিপুৰ ডিমাপুৰ সীমান্ত হৈ কাৰ্বি আংলঙৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বহিৰাজ্যলৈ সৰবৰাহ কৰি অহাৰ সন্দেহ কৰা হৈছে বাৰ্মিজ চুপাৰীসমূহ। বোকাজানৰ খটখটিত পুনৰ আৰক্ষীয়ে জব্দ কৰে চুপাৰী ভৰ্তি এখন ট্ৰাক। আৰক্ষীৰ গোপন সূত্ৰৰ ভিত্তিত ডিমাপুৰৰ দিশৰ পৰা আহি থকা অৱস্থাত খটখটি আৰক্ষীৰ অভিযানত জব্দ বৃহৎ পৰিমাণৰ চুপাৰীখিনিৰ লগতে এখন ট্ৰাক। RJ39GA075 নম্বৰৰ এখন 16-চকীয়া ট্ৰাকৰ পৰা আৰক্ষীয়ে 300 বস্তা চুপাৰী জব্দ কৰাৰ লগতে ট্ৰাকখনৰ চালকক আটক কৰিছে। খটখটি আৰক্ষীয়ে ট্ৰাকখনৰ পৰা 24 টন চুপাৰী জব্দ কৰিবলৈ সক্ষম হয়। খটখটি আৰক্ষীয়ে চুপাৰীসহ ট্ৰাকখনৰ চালক ৰাজস্থানৰ বাৰ্মেৰ জিলাৰ বাগিৰথ শৰ্মা নামৰ এজনক আটক কৰি অধিক তথ্যৰ বাবে জেৰা অব্যাহত ৰাখিছে বুলি আৰক্ষীৰ সূত্ৰে জানিব পৰা গৈছে। অসম নাগালেণ্ড সীমান্তৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত চলিত এটা মাহতে খটখটি আৰক্ষীৰ অভিযানত কেইবাখনো চুপাৰী ভৰ্তি গাড়ী জব্দ হোৱাতে এতিয়া যেন এনেদৰে ৰাজ্যত বাৰ্মিজ চুপাৰী চোৰাং বেহা চলি অহাৰ সন্দেহ প্ৰকাশ কৰিছে। বোকাজানৰ খটখটিত পুনৰ 300 বস্তা সন্দেহজনক বাৰ্মিজ চুপাৰী জব্দ। এতিয়াও একাংশ অসাধু চক্ৰই মণিপুৰ ডিমাপুৰ সীমান্ত হৈ কাৰ্বি আংলঙৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বহিৰাজ্যলৈ সৰবৰাহ কৰি অহাৰ সন্দেহ কৰা হৈছে বাৰ্মিজ চুপাৰীসমূহ। বোকাজানৰ খটখটিত পুনৰ আৰক্ষীয়ে জব্দ কৰে চুপাৰী ভৰ্তি এখন ট্ৰাক। আৰক্ষীৰ গোপন সূত্ৰৰ ভিত্তিত ডিমাপুৰৰ দিশৰ পৰা আহি থকা অৱস্থাত খটখটি আৰক্ষীৰ অভিযানত জব্দ বৃহৎ পৰিমাণৰ চুপাৰীখিনিৰ লগতে এখন ট্ৰাক। RJ39GA075 নম্বৰৰ এখন 16-চকীয়া ট্ৰাকৰ পৰা আৰক্ষীয়ে 300 বস্তা চুপাৰী জব্দ কৰাৰ লগতে ট্ৰাকখনৰ চালকক আটক কৰিছে। খটখটি আৰক্ষীয়ে ট্ৰাকখনৰ পৰা 24 টন চুপাৰী জব্দ কৰিবলৈ সক্ষম হয়। খটখটি আৰক্ষীয়ে চুপাৰীসহ ট্ৰাকখনৰ চালক ৰাজস্থানৰ বাৰ্মেৰ জিলাৰ বাগিৰথ শৰ্মা নামৰ এজনক আটক কৰি অধিক তথ্যৰ বাবে জেৰা অব্যাহত ৰাখিছে বুলি আৰক্ষীৰ সূত্ৰে জানিব পৰা গৈছে। অসম নাগালেণ্ড সীমান্তৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত চলিত এটা মাহতে খটখটি আৰক্ষীৰ অভিযানত কেইবাখনো চুপাৰী ভৰ্তি গাড়ী জব্দ হোৱাতে এতিয়া যেন এনেদৰে ৰাজ্যত বাৰ্মিজ চুপাৰী চোৰাং বেহা চলি অহাৰ সন্দেহ প্ৰকাশ কৰিছে। বোকাজানৰ পৰা ৰাহুল শ্যামৰ প্ৰতিবেদন, এনিটাইম 24।